নমস্কার আমার ইউটিউব চ্যানেলর আরডি প্রোডাকশনের হয়ে মই রমেশ ডেকাই আপনারক স্বাগত জানাই। অসম ৰূপহী অসমান পলসুৱা মাটি পাহাৰ ভৈয়াম চৌদিশে আছে আগুৰি জানজুৰি কত আছে নিজৰ আমাগুৰি সেয়ে আমাৰ দেশখনক কওঁ অসম বুলি জানজুৰি কত আছে নিজৰ আমাগুৰি সেয়ে আমাৰ দেশখনক কওঁ অসম বুলি আমাৰ অসম ৰূপহী অসমান পলসুৱা মাটি পাহাৰ ভৈয়াম চৌদিশে আছে আগুৰি নাই যি জাতি তেওঁক অসমীয়া বুলি ক'লে হ'ব জানো জাতি অপৰাধী অসমত আছে বহু জাতি নিজৰ ভাষা কৰে দাবী সেয়ে মোৰ আই অসমী আমাৰ অসম ৰূপহী অসমান পলসুৱা মাটি পাহাৰ ভৈয়াম চৌদিশে আছে আগুৰি অসমীয়া আহোম বড়ো কছাৰী ৰাভা গাৰো লালুং মিচিমি চুতীয়া কুকি মিৰি আদিবাসী হবে মিলি গায় অ মোৰ আপোনাৰ দেশ